পিক ব্রেকিং নিউজ, পুনৰ ভূমিকম্প জোকাৰি গৈছে বিশ্বৰ ভিন্ন প্ৰান্তত। 7.7 ৰিখটাৰ স্কেলত আহিছে ভূমিকম্প। কত কত হৈছে সেই ভূমিকম্প আমি আপোনালোকক দেখুৱাব বিচাৰিছো। এই মুহূৰ্তৰ পিক ব্রেকিং নিউজ আমি আপোনালোকক জনাই আছো। এই মুহূৰ্তত তুৰ্কমেনিস্তান, ইণ্ডিয়া, কিৰ্গিস্তান, পাকিস্তান, তাজিকিস্তান, উজবেকিস্তান, চাইনা, আফগানিস্তান আৰু কিৰ্গিস্তান, পুনৰ চাওক কত কত ভূমিকম্পই জোকাৰি গৈছে। পুনৰ চাওক, তুৰ্কমেনিস্তান, ইণ্ডিয়া, কিৰ্গিস্তান, পাকিস্তান, তাজিকিস্তান, উজবেকিস্তান, চাইনা, আফগানিস্তান আৰু কিৰ্গিস্তানত এক ভয়ংকৰ ভূমিকম্প আহিছে। আফগানিস্তানত এই ভূমিকম্পৰ উৎপত্তি বুলি জানিব পৰা যায় আফগানিস্তানত অভিকেন্দ্ৰ, আৰু আফগানিস্তানৰ অভিকেন্দ্ৰৰ পৰা 7.7 ৰিখটাৰ স্কেলৰ ভূমিকম্পই এতিয়া বিশ্বৰ ভিন্ন প্ৰান্তক কঁপাইছে। আৰু এই কোন কোন দেশ কঁপিছে আমি আপোনালোকক দেখুৱাব বিচাৰিছো। তুৰ্কমেনিস্তান, ইণ্ডিয়া, কাজিকিস্তান, পাকিস্তান, তাজিকিস্তান, উজবেকিস্তান, চাইনা, আফগানিস্তান আৰু কিৰ্গিস্তান, শেহতীয়াভাৱে দেখিবলৈ পোৱা গৈছিল বিশ্বৰ ভিন্ন প্ৰান্তত ভূমিকম্প। নিউজিলেণ্ডত ভূমিকম্প হৈছে, ঠিক একেটা সময়ত তুৰস্কত ভূমিকম্প হৈছে, আৰু সেই একেটা সময়ত যি ফ্ৰেংক হোগাৰবিটছে যে আগজাননী দিছিল যে আফগানিস্তানত ভূমিকম্প আহিব, আৰু এইবাৰ দেখিবলৈ পোৱা গৈছে এয়া আফগানিস্তানত ভূমিকম্প, ভয়ংকৰ ভূমিকম্পই জোকাৰি গৈছে আফগানিস্তান। যিহেতু আফগানিস্তান মাজতে আছে, গতিকে আফগানিস্তানৰ চাৰিসীমাত থকা দেশসমূহ কঁপিছে। 7.7 ৰিখটাৰ স্কেলত আহিছে আফগানিস্তানত এই ভূমিকম্প। এই মুহূৰ্তৰ আটাইতকৈ ডাঙৰ খবৰটো আমি আপোনালোকক জনাই আছোঁ, বিগ ব্ৰেকিং নিউজ আমি আপোনালোকক ফুল প্লেটত জনাব বিচাৰিছোঁ। এই মুহূৰ্তত ভূমিকম্প জোকাৰি গৈছে, আকৌ ভূমিকম্প আহিছে। এই মুহূৰ্তত ভূমিকম্প জোকাৰি গৈছে বিশ্বৰ বহু দেশ, এছিয়াৰ বহু দেশ জোকাৰি গৈছে ভূমিকম্পই। 7.7 প্ৰাবল্যৰ ভূমিকম্পই জোকাৰিলে বিশ্বৰ বহু দেশ। এই মুহূৰ্তৰ আটাইতকৈ ডাঙৰ খবৰটো আমি আপোনালোকক জনাই আছোঁ, ভাৰতকে ধৰি তুৰ্কমেনিস্তান, কাজাখাস্তান, চীন, আফগানিস্তানত ভূমিকম্প, আকৌ আহিছে ভূমিকম্প। এই মুহূৰ্তৰ আটাইতকৈ ডাঙৰ খবৰটো ফ্ৰেংক হোগাৰবিটছে যি কথা কৈছিল, যে যি ভৱিষ্যৎবাণী কৰিছিল, সেই ভৱিষ্যৎবাণী এতিয়া সঁচা হোৱা দেখিবলৈ পোৱা গৈছে। তেওঁ ইখনৰ পিছত সিখন দেশত ভূমিকম্প আহিব বুলি কৈছিল, আৰু যিমান ৰিখটাৰ স্কেলত ভূমিকম্প আহিব বুলি কৈছিল সেই ৰিখটাৰ স্কেলতে আহিছে ভূমিকম্প। দিল্লীতো ভূমিকম্পৰ জোকাৰণি এই মুহূৰ্তত অনুভৱ কৰা হৈছে বুলি জানিব পৰা গৈছে। দিল্লীতো ভূমিকম্পৰ জোকাৰণিৰ কথা আহি পৰিছে, আকৌ ভূমিকম্প। ফ্ৰেংক হোগাৰবিটছে কৈছিল যে আফগানিস্তানত ভূমিকম্প আহিব, আৰু তাৰপিছতে আহিব পাকিস্তানত, আৰু তাৰপিছতে আহিব ভাৰতবৰ্ষত এক ভয়ংকৰ ভূমিকম্প। আৰু তেওঁ যি যি অঞ্চলৰ কথা কৈছিল সেই অঞ্চলতে এতিয়া ভূমিকম্প আহিছে। তেওঁ প্ৰথমতে তুৰস্কৰ কথা কৈছিল, তুৰস্কত 7.8 ৰিখটাৰ স্কেলত তেওঁ ভূমিকম্প আহিব বুলি কৈছিল, আৰু 7.8 ৰিখটাৰ স্কেলতেই ভূমিকম্প আহে। তাৰপিছতে তেওঁ নিউজিলেণ্ডত ভূমিকম্প আহিব বুলি কয়, নিউজিলেণ্ডতো দেখিবলৈ পোৱা যায় 6.6 ৰিখটাৰ স্কেলত ভূমিকম্প আহিছে। ঠিক একেটা সময়ত তেওঁ কৈছিল তুৰ্কমেনিস্তানত ভূমিকম্প অহাৰ কথা, তুৰ্কমেনিস্তানতো আহিল ভূমিকম্প, তুৰ্কমেনিস্তানত 8 ৰিখটাৰ স্কেলত ভূমিকম্প অহাৰ কথা কিছুদিন পূৰ্বে আমি গম পাইছিলোঁ। ঠিক একেটা সময়ত উজবেকিস্তানত ভূমিকম্প আহিব বুলি তেওঁ কৈছিল, আজি দেখিবলৈ পোৱা গৈছে উজবেকিস্তানত ভূমিকম্পৰ শিহৰণ। একেটা সময়ত তেওঁ কৈছে আফগানিস্তানত ভূমিকম্প অহাৰ কথা, আৰু আফগানিস্তান যিহেতু এতিয়া উৎপত্তিস্থল বুলি জানিব পৰা গৈছে 7.7 ৰিখটাৰ স্কেলত, এতিয়া আফগানিস্তানত ভূমিকম্প আহিছে। ইয়াৰ পিছতে তেওঁ আন তিনিখন দেশৰ কথা কৈছে, আৰু এই তিনিখন দেশৰ ভিতৰত উল্লেখযোগ্য হৈছে ভাৰতবৰ্ষ। ভাৰতবৰ্ষত তেওঁ কৈছে 8 ৰিখটাৰ স্কেলত ভূমিকম্প আহিব, 8 ৰিখটাৰ স্কেলত তেওঁ ভূমিকম্প অহাৰ কথা কৈছে। গতিকে ভাৰতবৰ্ষত যিহেতু 8 ৰিখটাৰ স্কেলত তেওঁ ভূমিকম্প আহিব বুলি কৈছে, লগতে তেওঁ অসমৰ নাম উল্লেখ কৰিছে, বিশেষকৈ অসমৰ দবকা আৰু শদিয়া এই দুটা নাম তেওঁ বিশেষভাৱে উল্লেখ কৰিছে। গতিকে ভাৰতবাসী এতিয়া সাৱধান হ'বৰ হ'ল, কাৰণ ফ্ৰেংক হোগাৰবিটছে যি যি কথা কৈছে তাকে বাস্তৱ ৰূপত পৰিলক্ষিত হোৱা দেখিবলৈ পোৱা গৈছে। তেওঁ যি কথা কৈছিল সেই কথা এতিয়া বাস্তৱ ৰূপত হোৱা দেখিবলৈ পোৱা গৈছে। আজি 8:50 এই ভূমিকম্পই জোকাৰি গৈছে আফগানিস্তান। কেৱল আফগানিস্তানেই নহয়, আফগানিস্তানৰ কালাফগানত যি ভূমিকম্প আহে সেই কালাফগানৰ ভূমিকম্পই এতিয়া আফগানিস্তানৰ লগতে কিৰ্গিস্তান, চাইনা, উজবেকিস্তান, তাজিকিস্তান, পাকিস্তান, কাজাখাস্তান, তুৰ্কমেনিয়া আৰু ইণ্ডিয়াক জোকাৰি গৈছে। ভূমিকম্পৰ কিছু দৃশ্য আমাৰ ওচৰত আহি পৰিছে, ভূমিকম্পৰ সময়ৰ কিছু দৃশ্য এতিয়া ছ'চিয়েল মিডিয়াৰ জৰিয়তে ভাইৰেল হৈ পৰিছে, সেই দৃশ্যসমূহ আমি আপোনালোকক দেখুৱাইছোঁ। এয়া আপুনি এবাৰ চোৱাটো দৰকাৰ। এয়া ভূমিকম্প 7.7 ৰিখটাৰ স্কেলৰ বিশ্ব জোকাৰি যোৱা ভূমিকম্প। দিল্লীতো এই ভূমিকম্পৰ অনুভৱ হোৱা বুলি জানিব পৰা যায়। তুৰ্কমেনিস্তান, ভাৰত, কাজাখাস্তানত এই ভূমিকম্পৰ কম্পন অনুভৱ কৰে জনতাই। 7.7 ৰিখটাৰ স্কেলত আহিছিল এই ভূমিকম্প।
ভাল ড্রেস আউট তুর্কমেনিস্তান ভারত কাজাখস্তান চীন আফগানিস্তানৰ ভূমিকম্প আৰু এই ভূমিকম্পৰ ভিজুৱেল আমি আপোনালোকক দেখুৱাই আছো হেহতিয়াভাৱে সোশ্যাল মিডিয়াৰ জৰিয়তে এই ভূমিকম্পৰ খবৰ ৰাইজে গম পাইছে আপুনি যদি আপোনাৰ হাতত এতিয়াও ভালৰ ইন্টাৰনেটটো আছে যদি আপোনাৰ হাতত এতিয়াও ইন্টাৰনেটৰ ব্যৱহাৰ যদি আপুনি ভালদৰে কৰিব পৰা অৱস্থাত আছে তেতিয়াহ'লে আপুনি এবাৰ ভালদৰে চাওক ভূমিকম্পৰ জোকাৰণিৰ কথা আপুনি এবাৰ ভালদৰে চাওক যিসকলে ভাবিছে যে ভূমিকম্পৰ বাতৰি মিছা বাতৰি তেওঁলোকক এবাৰ অনুৰোধ কৰিম যে তেওঁলোকে অন্ততঃ ভালদৰে ব্যৱহাৰ কৰক ইণ্টাৰনেট আৰু ইণ্টাৰনেট ব্যৱহাৰ কৰি তেওঁলোকেও গম পাব যে ভূমিকম্প আহিছে নে নাই 7.8 ৰিক্টাৰ স্কেলৰ ভূমিকম্পই কোন কোন অঞ্চল জোকাৰি গৈছে তুৰ্কমেনিস্তান ভাৰত কাজাখস্তান চীন আফগানিস্তান সকলোতে এতিয়া ভূমিকম্পৰ জোকাৰণি দেখিবলৈ পোৱা গৈছে 7.7 ৰিক প্ৰাবল্যৰে ভূমিকম্পই ভাৰতবৰ্ষৰ বহু অঞ্চল জোকাৰি গৈছে দিল্লী কাশ্মীৰকে ধৰি ভিন্ন অঞ্চল জোকাৰি গৈছে আফগানিস্তান আছিলে এই ভূমিকম্পৰ অভিকেন্দ্ৰ আৰু এই ভূমিকম্পৰ অভিকেন্দ্ৰ যিহেতু আফগানিস্তান আফগানিস্তানৰ কালা ফগ নামৰ অঞ্চলৰ পৰা 90 কিলোমিটাৰ আঁতৰত এই ভূমিকম্পৰ অভিকেন্দ্ৰ আছিল আৰু তাৰপিছতে এই ভূমিকম্পই পাকিস্তান ভাৰত তুৰ্কমেনিস্তান আফগানিস্তান কাজাখস্তান চাইনা আৰু কিৰ্গিস্তানক জোকাৰি গৈছে যিহেতু আফগানিস্তানত অভিকেন্দ্ৰ গতিকে আফগানিস্তানত এই ভূমিকম্পৰ প্ৰাবল্য আছিল 7.7 ৰিক্টাৰ স্কেল আৰু সেই সময়ত ভূমিকম্পৰ সময়ৰ কিছু ভিজুৱেল এটা ছ'চিয়েল মিডিয়াৰ জৰিয়তে ভাইৰেল হৈ পৰিছে এই ভিডিঅ'সমূহ আমি আপোনালোকক দেখুৱাইছোঁ এই ভিডিঅ'সমূহ এবাৰ আপুনি চোৱাটো দৰকাৰ এই ভিডিঅ'সমূহে এই কথাটো বুজাত সহায় কৰি দিছে যে এতিয়া প্ৰকৃতি ক'ৰবাত নহয় ক'ৰবাত ৰুষ্ট হৈছে অসমত ধাৰাসাৰ বৰষুণ অসমত শেহতীয়াভাৱে দেখিবলৈ পোৱা গৈছে অসমতো আহিছে ভূমিকম্প IIT-ৰ বিজ্ঞানীসকলে কৈছে যে অসমত যিকোনো মুহূৰ্তত এটা ডাঙৰ ভূমিকম্প আহিব পাৰে বৰ ভূঁইকপ আহিব পাৰে 8 ৰিক্টাৰ স্কেলতকৈও অধিক প্ৰাবল্যৰ ভূমিকম্প আহিব পাৰে ফ্ৰেংক হুগাৰবিটছেও কৈছে যে অসমত আহিব পাৰে ভয়ংকৰ ভূমিকম্প আৰু সেই সময়তে আহিছে এই ভূমিকম্পৰ বাৰ্তা হৈছিল পঞ্জাৱত এই ভূমিকম্পৰ জোকাৰণি অনুভৱ কৰা হৈছিল কাশ্মীৰত আৰু হাৰিয়ানাত এই ভূমিকম্পৰ জোকাৰণি অনুভৱ কৰা হৈছিল চণ্ডীগড়ত এই ভূমিকম্পৰ জোকাৰণি যিহেতু অনুভৱ কৰা হৈছিল এই ভিডিঅ' আমাৰ ওচৰত আহি পৰিছে কিছু সময় পিছতে আমি সেই ভিডিঅ' আপোনালোকক দেখুৱাম 7.7 প্ৰাবল্যৰ অৰ্থাৎ 7.7 ৰিক্টাৰ স্কেলত এক ভূমিকম্প আহিছিল প্ৰাবল্যৰ এক ভূমিকম্প আহিছিল তুৰ্কমেনিস্তান ভাৰত এয়া আমি আপোনালোকক ভাৰতৰ দৃশ্য দেখুৱাইছোঁ এয়া কিছু মুহূৰ্ত পূৰ্বে অহা ভূমিকম্পৰ ফলত এয়া পঞ্জাব হাৰিয়ানা দিল্লী আদি ঠাইৰ মানুহে কেনেদৰে ৰাজপথলৈ ওলাই আহিছিল ভূমিকম্পৰ জোকাৰণিৰ ফলত এই দৃশ্য আমি আপোনালোকক দেখুৱাই আছোঁ এয়া টাইম এইটত আপুনি কেৱল দেখিবলৈ পাইছে ভূমিকম্পই জোকাৰি যোৱাৰ পিছত কেনেদৰে এই অঞ্চলৰ জনতা ঘৰৰ বাহিৰলৈ দৌৰি ওলাই আহিছিল আমি আপোনালোকক দেখুৱাইছোঁ এয়া ভাৰতৰ দৃশ্য যি ভূমিকম্পৰ উৎপত্তিস্থল বা অভিকেন্দ্ৰ আফগানিস্তান আছিল সেই আফগানিস্তানৰ ভূমিকম্পই যেতিয়া ভাৰতৰো ভিন্ন অঞ্চল বিশেষকৈ দিল্লী চণ্ডীগড় কাশ্মীৰ লাহোৰত কম্পনৰ সৃষ্টি কৰিছিল সেইটো সময়তে একাংশ লোক এনেদৰে ৰাজপথলৈ ওলাই আহিছিল আমি দিল্লীৰ দৃশ্য আপোনালোকক দেখুৱাই আছোঁ এই দৃশ্য দিল্লীত এনেদৰে জনতা ৰাজপথলৈ ওলাই আহিছে ভূমিকম্পৰ ফলত ভূমিকম্পই যিটো সময়ত জোকাৰি গৈছিল তেওঁলোকৰ অট্টালিকা বা তেওঁলোকৰ ঘৰ সেই সময়ত দৌৰি তেওঁলোক বাহিৰলৈ এনেদৰে ওলাই আহিছিল ইটোৰ পিছত সেইটো ভূমিকম্প আহিবলৈ আৰম্ভ কৰিছে ভূমিকম্প সন্দৰ্ভত ফ্ৰেংক হুগাৰবিটছে যিসমূহ আগজাননী দিছিল বা যি ভৱিষ্যৎবাণী কৰিছিল সেই ভৱিষ্যৎবাণী এতিয়া বাস্তৱ ৰূপ লোৱা দেখিবলৈ পোৱা গৈছে তেওঁ যি যি অঞ্চলত ভূমিকম্প হ'ব বুলি কৈছিল সেই অঞ্চলতে এতিয়া ভূমিকম্প হৈছে তেওঁ এডাল বিশেষ এখন নক্সা আঁকিছিল তেওঁ এডাল বিশেষ চেইনৰ কথা কৈছিল আৰু সেই নক্সাখনত তেওঁ দেখুৱাই দিছিল যে ভাৰতবৰ্ষতো আহিব ভূমিকম্প ভাৰতবৰ্ষত ভূমিকম্পৰ অভিকেন্দ্ৰ দিল্লীৰ পৰা অসমৰ ভিতৰত হ'ব বুলিও তেওঁ এক প্ৰকাৰে অনুমান কৰিছিল আৰু ভাৰতবৰ্ষত আহিবলগীয়া ভূমিকম্প 8 ৰিক্টাৰ স্কেলতকৈও অধিক প্ৰাবল্যৰ হ'ব বুলি তেওঁ উল্লেখ কৰিছিল যদি 8 ৰিক্টাৰ স্কেলতকৈও অধিক প্ৰাবল্যৰ ভূমিকম্প হয় তেতিয়াহ'লে গুৱাহাটীকে ধৰি বহু চহৰ বা মহানগৰৰ অৱস্থা কি হ'ব পাৰে সেই কথা আপুনি অনুমান কৰিব পাৰে আৰু আজি যি ভূমিকম্প আহিছিল 8:47 সেই ভূমিকম্পৰ উৎপত্তিস্থল আছিল বা অভিকেন্দ্ৰ আছিল আফগানিস্তানৰ কালাগান অঞ্চল যি কালাফগান অঞ্চলৰ পৰা 90 কিলোমিটাৰ আঁতৰত এই ভূমিকম্পৰ অভিকেন্দ্ৰ আছিল আৰু এই ভূমিকম্পৰ প্ৰাবল্য ইমানেই শক্তিশালী আছিল বা ইয়াৰ জোকাৰণি ইমানেই শক্তিশালী আছিল যে এই ভূমিকম্পই দিল্লী পৰ্যন্ত কঁপাই তোলে দিল্লীত এই ভূমিকম্পৰ কম্পন অনুভৱ কৰে জনতাই লগে লগে ঘৰৰ বাহিৰলৈ দৌৰি আহে বহুতে নিজৰ মোবাইল কেমেৰাটো ৰেকৰ্ড কৰে এইসমূহ দৃশ্য আমি আপোনালোকক দেখুৱাই আছোঁ ইয়াৰ তুৰ্কমেনিস্তান দিল্লী সকলোৰে দৃশ্য আমি আপোনালোকক দেখুৱাই আছোঁ কাজাখস্তানৰ দৃশ্য আমি আপোনালোকক দেখুৱাই আছোঁ শেহতীয়াভাৱে তুৰস্কত আহিছিল ভূমিকম্প প্ৰায় 50,000 লোকৰ মৃত্যু হৈছিল বৃহৎ বৃহৎ অট্টালিকা তাজপাতৰ দৰে খহি পৰিছিল তাত অহা ভূমিকম্পত আৰু আজি আফগানিস্তানৰ ভূমিকম্পৰ কিমান বেছি ক্ষতি হৈছে এই মুহূৰ্তলৈ জানিব পৰা হোৱা নাই কিন্তু এই ভূমিকম্প যে অধিক শক্তিশালী আছিল অতি শক্তিশালী আছিল সেই কথা অনুমান কৰিব পৰা যায়